এখন ব্যৱসায়িক প্ৰতিষ্ঠান, নাম নেশ্যনেল ডেইৰী। 1952 চনতেই প্ৰতিষ্ঠা হোৱা এই প্ৰতিষ্ঠানখনে দিছে বহু নিবনুৱাক সংস্থাপন। গুৱাহাটীৰ খ্ৰীষ্টান বস্তিত অৱস্থিত এই নেশ্যনেল ডেইৰী। উল্লেখযোগ্য যে নিজা মিঠাই কাৰখানাত নিজা সোৱাদেৰে মিঠাই তৈয়াৰ কৰি বৰ্তমান সমাদৰ লাভ কৰিছে ব্যৱসায়িক প্ৰতিষ্ঠানখনে। স্বৰ্গীয় উপেন্দ্ৰ চন্দ্ৰ ঘোষে ফাঁচীবজাৰত প্ৰথমে শুভাৰম্ভ কৰিছিল ব্যৱসায়িক প্ৰতিষ্ঠানখন, যিখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ বৰ্তমানৰ পৰিচয় খ্ৰীষ্টান বস্তি। ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ মিঠাই ৰপ্তানি কৰিছে ব্যৱসায়িক প্ৰতিষ্ঠানখনে। অন্যহাতেদি ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ নিজা তৈয়াৰী দৈ গাখীৰৰ সোৱাদো লেখত ল'বলগীয়া। প্ৰায় 15 জনকৈ কৰ্মচাৰীক সংস্থাপন দিয়া ব্যৱসায়িক প্ৰতিষ্ঠানখন জনপ্ৰিয় হৈ পৰিছে মহানগৰীৰ জনতাৰ মাজত। প্ৰথম আৰম্ভণি আমাৰ 1952ত হৈছে। এইটো আপোনাৰ ফেঞ্চি বজাৰত মোৰ গ্ৰেণ্ডফাদাৰ মানে মোৰ ককাই 1952ত এইটো মানে আৰম্ভণি কৰিছিলে। তো তেতিয়াৰ পৰা ভাল চলি আছিল, আমাৰ ককাই চলাই আছিল। ককাৰ নাম হ'ল স্বৰ্গীয় উপেন্দ্ৰ চন্দ্ৰ ঘোষ। তেখেতৰ মোৰ ককাৰ ভাইটিবিলাক লৈ মানে কি আৰম্ভণি কৰিছে। তো তেতিয়াৰ পৰা আমাৰ ষ্টাৰ্ট হ'ল, জাৰ্ণি ষ্টাৰ্ট হ'ল। তো তাৰপিছত আমাৰ খুৰাহেঁত, মোৰ দেউতাহেঁত, এতে এইটো লৈ গ'ল, আগলৈ লৈ গ'ল। তাৰপিছত আপোনাৰ মাজতে অলপ আমাৰ বিজনেছটো অলপ বেয়া হৈছিল, কিন্তু আকৌ আমি উঠিলোঁ, আকৌ ৰিভাইভ কৰিলোঁ। তো আমাৰ মিঠাইৰ কোৱালিটি তাতে মানে ভাল হ'ল আকৌ। তো আমাৰ ব্ৰাঞ্চ এটাই আছিল ফেঞ্চি বজাৰত, তাৰপিছত আমি ব্ৰাঞ্চ বঢ়ালোঁ। এতিয়া আমি জি এছ ৰোডত খুলিলোঁ 2022 5th January-ত। আকৌ জি এছ ৰোডতো খুলিলোঁ আমাৰ এটা নতুন ষ্ট'ৰ। তাৰপিছত আমাৰ মিঠাইবোৰ বিভিন্ন জেগাতো যায়, আৰু আমাৰ স্পেচিয়েলিটি আছে, দহি আছে, মটকা আছে, মটকা ৰসমলাই মটকা আছে, তাৰপিছত আপোনাৰ মালাই যিমান আইটেম আছে চব স্পেচিয়েলে হয়। সেনেকুৱাকৈ আমাৰ ষ্টাফ আছে, ধৰক 15 জনমান আমাৰ ষ্টাফ আছে। তাৰপিছত আৰু সেয়া আৰু ভালকৈ চলি আছে, মানুহৰ ৰেছপঞ্চটো ভাল পাই আছোঁ। মানুহবিলাকে কৈ আছে যে আপোনালোকৰ মটকা চাইটো বহুত ভাল, আপোনালোকৰ চাহত মানে এটা আমি চাহৰ কাৰণে আহোঁ, আপোনালোকৰ দহিটো বহুত স্পেচিয়েল হয় সেইটো কাৰণে আহোঁ। তো মিঠাইবোৰ ভাল, গুল্লাটো ভাল পাইছে, সিংগাৰাটো ভাল পাইছে। চ' সেনেকুৱাকৈ আৰু ব্ৰাঞ্চ ইন ফিউচাৰ আৰু বঢ়াম বুলি ভাবিছোঁ। চ' সেইটোৱে আৰু ৰাইজক সেইটোৱে ইয়ে কৰিছোঁ, আহিব আমাৰ আমাৰ শ্বপত আহিব, আপোনালোকে অলপ টেষ্ট কৰি চাব, আপোনালোকৰ যিমান পাৰোঁ আমি আমাৰ ফালৰ পৰা বেষ্ট দিম, আৰু সেইটোৱে আমি মানে আশা কৰিছোঁ। বহু গ্ৰাহকৰ বাবে প্ৰিয় নেশ্যনেল ডেইৰী, লগতে মাটি কাপৰ চাহৰ জৰিয়তেও গ্ৰাহকৰ মন জয় কৰিছে ব্যৱসায়িক প্ৰতিষ্ঠানখনে। ৰাজ্যৰ ভিন্ন প্ৰান্তত নেশ্যনেল ডেইৰী নতুন ব্যৱসায়িক প্ৰতিষ্ঠান মুকলি কৰাৰ পৰিকল্পনাও হাতত লৈছে ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ কৰ্তৃপক্ষই। গুৱাহাটীৰ পৰা মৃগাংক মোহন দত্তৰ প্ৰতিবেদন, লোকেল 18, গুৱাহাটী।